মহানগৰীত হায়দৰাবাদ আৰক্ষীৰ অভিযানত গ্ৰেপ্তাৰ সাইবাৰ অপৰাধী হায়দৰাবাদৰ এগৰাকী অভিযন্তাৰ অশ্লীল ভিডিঅ' প্ৰস্তুত কৰি ব্লেকমেইলিং কৰি আহিছিল সাইবাৰ অপৰাধীটোৱে ব্লেকমেইলিং কৰি 4.8 কোটি টকা লুট কৰিছিল সাইবাৰ অপৰাধীটোৱে হায়দৰাবাদৰ টিএছ বিভাগৰ অৱসৰপ্ৰাপ্ত মুৰব্বী অভিযন্তা জে দক্ষিণামূৰ্তিক ব্লেকমেইলিং কৰি আহিছিল সাইবাৰ অপৰাধীটোৱে মহানগৰীৰ খাদগাঁৱৰ বাঘৰবৰীৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে অপৰাধীটোক ধৃত অপৰাধীটোৰ নাম এলাহি বস্কো বুলি জানিব পৰা গৈছে ধৃত অপৰাধীটোক লগত লৈ হায়দৰাবাদলৈ ৰাওনা হৈছে আৰক্ষীৰ দলটো উল্লেখ্য যে এলাহি বস্কো পেছাত এজন দৰ্জী